Good morning everyone. Ami ahi goisu yat practice set 13 or logot. Now practice set 13 start ko agote tulip moi tumak dekhi paise tulip eta kotha koason joa kali tumi eta question hudisila. Mor class tu hek hoar pisot monot poise ki kiba eta bostu tulip e buji poa nasile chat ot hudisile. So tulip ebar mok hei question to ako hudason ami class to start ko agote hetu prothome bujilo. আৰু সেকেন্ডলি ৰিডিং কম্প্ৰিহেনশনৰ যেটো প্যাসেজ আজিৰ ক্লাছত হ'ব সেই প্যাসেজটো আপোনালোকক মই ৰাতিপুৱাই দি দিছো কোড দিছো আমাৰ টেলিগ্ৰাম গ্ৰুপত আপুনি প্যাসেজটো পাই যাব লগতে জিগিটা WhatsApp গ্ৰুপ আছে যদি ইটালৈকে আপুনি WhatsApp গ্ৰুপ জয়েন কৰা নাই তেন্তে এটা কাম কৰিব ডেসক্ৰিপচন বক্সত দিয়া লিংকটোৰে WhatsApp group to join koriba because start নহয় মই নিজৰ ফালৰ পৰা কারেন্ট এফেয়ার্স দি আছো লগতে আপোনাক কি কয় এই দি আছো কি কয় phrasal verbs fixed prepositions এনে ধৰণৰ নোটস অসমীয়া ইংলিশ এবিলাকত গোটা এক্সপ্লেইন কৰি দি আছো সো আপোনাক যদি এনে ধৰণৰ ফ্ৰী নোটস লাগে তেন্তে WhatsApp গ্ৰুপ মোৰ এটা ইংলিশ মেন্টৰশিপ বুলি WhatsApp গ্ৰুপ আছে হে WhatsApp গ্ৰুপত জয়েন হ'ব পাৰা বাকি তোমাক না লাগে বেলেগৰ পৰা পাই আছা বেলেগ কথা এটো ঠিক আছে ওকে So tulip ebar koi diason sir used to ha used to question to disile je used to buja na now used to nohoy duita jagat use kora hoy moi apunak koi diu saba start kora agote session to start kora agote amar doubt to ami prothome hek koilo tar pisot ami agbahi jam now used to nohoy as a modal verb use kora hoy Kete as a modal verb use kora hai when we are past things not done anymore routine likhile beshi bhal hobo Okay. प्रथम हल used to प्रथम আপোনাৰ use যদি আমি কবলৈ যাও কোত আপুনি এই বস্তুটো use কৰিব পাৰে generally it is used as a modal verb কেতিয়া when we are remembering যে আগতে আমি কৈছিলো ইটা আমি কন্টিনিউ নকৰো ফৰ এক্সাম্পল ADRE কাৰণে অসম আৰক্ষীৰ কাৰণে আপুনি প্ৰিপেয়াৰ কৰি আছে এটা অসম আৰক্ষীৰ কাৰণে আপুনি প্ৰিপেয়াৰ কৰি আছে তেন্তে ৰাতিপুৱাই পয় বা গধুলি আপোনালোকে ফিজিক্যালি ফিট হ'বলৈ PT কৰি আছে সাগে ৰাইট PT কৰি আছে বা দৌৰি আছে বা এক্সাৰসাইজ কৰি আছে সো যেটা আপোনাৰ অসম আৰক্ষীত হৈ যাব এক বছৰ দু বছৰৰ পিছত হিহতৰ ফালৰ পৰা ডিপাৰ্টমেন্টৰ ফালৰ পৰা যেটা এক্সাৰসাইজ কৰিব লাগে হেতু বেলেগ কথা কিন্তু নিজৰ ফালৰ পৰা আপুনি এক্সাৰসাইজ কৰিব বাদে দিব বা whatever it is ঠিক আছে সো আপুনি কব পাৰে I used to run 5 kilometers now I used to run 5 kilometers মানে কি হয় যে আগতে মই 5 কিলোমিটাৰ দৌৰিব পাৰিছিলো ঠিক আছে 5 kilometers দৌৰিব পাৰিছিলো কিন্তু ইটা মই নোৱাৰো বা ইটা মোৰ হে habit to থাকি যোৱা নাই বা হে routine to থাকি যোৱা নাই in that particular case কি grammar পঢ়াইছে anyways so in that particular case আপুনি used to use কৰিব পাৰে ঠিক আছে আপুনি এই বস্তুটো ইউজ কৰিব পাৰে না used to আৰু এটা আপোনাৰ second usage আছে না আচ্ছা এটো প্ৰথমে পঢ়িলো না যেহেতু it is used as modal verb or লগত আমি কি পঢ়িছো modal verb or লগত আমি পঢ়িছো যে in a sentence যদি modal verb use কৰা হয় if we are using modal verb তেন্তে আমাৰ যেটো main verb থাকিব হে main verb to কোনটো ফৰ্মত থাকিব লাগে main verb to আপোনাৰ base ফৰ্মত থাকিব right base form so therefore example to ji মই লৈছো example ত মই কি কলো যে I used to run every morning মোৰ এটা habit আছিল সদায় ৰাতিপুৱা দৌৰি যোৱা সো আপোনাৰ ইয়াত base verb to দেখি পাইছে নে base verb আমি কেনে ধৰণে ইউজ কৰিছো because ইয়াত infinitive ইউজ কৰিছে টুৰ পিছত run মানে base form ইউজ হ'ব ইয়াৰ লগত আপুনি ran লিখিব নোৱাৰে ইয়াৰ লগত running লিখিব নোৱাৰে past tense ing form এবিলাক ইউজ কৰিব নোৱাৰে ঠিক আছে now second form use to থাকে যে আপোনাৰ
একাস্টম হৈ গৈছে আপুনি মানে আপোনাৰ হ্যাবিট হৈ গৈছে কাম কৰি থাকতে আপোনাৰ হ্যাবিট হৈ গৈছে তেতিয়াও আপুনি ইউজ কৰিব পাৰে কি used to for example when you are accustomed ঠিক আছে now accustomed মানে আপোনাৰ হ্যাবিট হৈ গৈছে ফৰ এক্সাম্পল যদি মই এটা এক্সাম্পল লিখো বেছি ভালকে বুজি পাবা I am used to this bad তো যেবাৰে মই কি কয় যাও অফিসলৈ ৰাতিপুৱা উঠিলেও মই অফিসলৈ লেট কে উঠিলেও অফিসলৈ লেট হ still I am used to running late for office মানে অফিস যোৱাতে মোৰ সদায় লেটে হয় আৰু ইটা মই হেতু হ্যাবিটে বনাই লৈছো মোৰ হ্যাবিটত আহি গৈছে সো ইয়াত আপুনি দেখি পাব used to আমি এজ আ মডাল ভাৰ্ব ইউজ কৰা নাই used to হল যে আপোনাৰ বাৰে প্ৰতি এটাই কাম কৰি গৈ আছে হে কাৰণে আপোনাৰ হ্যাবিটত আহি গৈছে কথাটো নাও আপোনাৰ হ্যাবিটত যেটা আহি গৈছে বস্তুটো তেটা আপুনি ইয়াত কি ইউজ কৰিব লাগিব তেটা আপুনি জেৰুণ্ড ইউজ কৰিব লাগিব যোৱা কালি যেটো ক্লাছত আমি দেখি পাইছিলো ৰাইট তেটা আপুনি জেৰুণ্ড ইউজ কৰিব লাগিব সো প্ৰথম কেছত আমি কি ইউজ কৰিছো প্ৰথম কেছত ইনফিনিটিভ ইউজ কৰিছো সেকেন্ড কেছত আপুনি জেৰুণ্ড ইউজ কৰিছে সো देयरफॉर প্ৰথমে ইউজ টু কোনটো জেৰুণ্ড ইউজ কৰিব লাগে কোনটো ইনফিনিটিভ ইউজ কৰিব লাগে এই বস্তুটো আমি জানিব লাগিব এই জানিলেহে আমি গম পাম যে কোত কি হ'ব লাগে ইতিয়া তোমাৰ এটো ডাউটটো ক্লিয়াৰ হৈ গল নে মানে sir habitual হৈ যাও I used to drink coffee every morning but now I prefer tea yes very nice parag very nice ধুনিয়া I used to drink coffee every morning আগতে মই কফি খাইছিলো কিন্তু ইতিয়া মই কফিৰ টেষ্ট ইমান বেছি ভাল নাপাও বা ইতিয়া তুমি এটোকে সোয়া এই দুইটা एग्जांपल ধুনিয়া সেন্টেন্স দিছা এই সেন্টেন্সতে আমি দুইটা एग्जांपल কৰি দিব পাৰো just give me a second যদি মই এটো উঠাই দিব পাৰো yes না এই দুইটা সেন্টেন্সতে তুমি ডিফারেন্স টু সোয়া আইৰ জাগাত আইয়ে লেখা আছে ওকে আইৰ জাগাত আই লেখা আছে এম এটা এক্সট্ৰা কে এড কৰিছো তাৰ পিছত ইউজ টুৰ জাগাত ইউজ টু এ লেখা আছে ইয়াত দেখি পাইছে ড্ৰিংক মানে ভাৰ্বৰ বেস ফৰ্ম ইউজ কৰা হৈছে এতে আমি ভাৰ্বৰ কোনটো ফৰ্ম ইউজ কৰিছো ভাৰ্বৰ ফিফথ ফৰ্ম মানে আমি জেৰুণ্ড ইউজ কৰিছো কফিৰ জাগাত কফিয়ে লিখিছো ইনৰ জাগাত ইনে লিখিছো দৰ জাগাত দয়ে লিখিছো মৰ্নিংৰ জাগাত মৰ্নিংে লিখিছো প্ৰথম যেটো সেন্টেন্স লেখা হৈছে দেখে আছে প্ৰথম যেটো সেন্টেন্স লেখা হৈছে এই সেন্টেন্সটো কি বুজাই আছে আপোনাক এই সেন্টেন্সটো বুজাই আছে যে আগতে ৰাতিপুৱা মই কফি খাইছিলো আগতে ৰাতিপুৱা মই কফি ভাল পাইছিলো বা আগতে মই কফি ৰাতিপুৱা খাইছিলো সেকেন্ড সেন্টেন্সে আপোনাক কি বুজাই আছে যে ইমান বেছি মই কফি ভাল নাপাও কিন্তু সদায় ৰাতিপুৱা কফি খাই মোৰ হ্যাবিট বনি গৈছে ইতিয়া ৰাতিপুৱা কফি খোৱা সো আই এম used to drinking coffee in the morning মই এটা হ্যাবিটত আনি দিছো যে ৰাতিপুৱা কফি খাবই লাগিব সো প্ৰথম সেন্টেন্সত আমি দেখি পাইছো আগতে কি কৈছিলো সেকেন্ড সেন্টেন্সত আমি দেখি পাইছো যে আমাৰ হ্যাবিটত ইতিয়া আহি গল নাও এই দুইটা সেন্টেন্সৰ মাজত ডিফাৰেন্স কি ডিফারেন্স টু সোয়া প্রথম সেন্টেন্সত আমি হেল্পিং ভার্বৰ একো ইউজ কৰা নাই দেয়াৰ ইজ নো হেল্পিং ভার্ব সেকেন্ড সেন্টেন্সত আমি হেল্পিং ভার্ব ইন্ট্রোডিউস কৰিছো দেয়াৰ ইজ আ হেল্পিং ভার্ব which is needed সেকেন্ডলি আমি কি দেখি পাইছো প্ৰথম সেন্টেন্সটোত আমাৰ ইনফিনিটিভ ইউজ কৰা হৈছে টুৰ পিছত আমি কি ইউজ কৰিছো ইনফিনিটিভ ইউজ কৰিছো আৰু সেকেন্ড সেন্টেন্সত ইউজ কি কৰা হৈছে সেকেন্ড সেন্টেন্সত জেৰুণ্ড ইউজ কৰা হৈছে সো দিস আর দ্য টু ডিফারেন্সেস বিটুইন দ্য সেন্টেন্সেস ইটা এই সেন্টেন্সেসৰ মাজত আপুনি ডিফারেন্সটো বুজি পালে I hope now it is clear
right? Ita I hope a used to bostu to apuna clear hoye goise. So ita ami ajir class to start koru. Good morning everyone. Amar prothom section to jene agor section ole ami poriso. Prothom section to apunar ki hobo error spotting or hobo. No sooner did the bell ring when the students rushed out. Mane bell to bazar loge loge students bur ki hoise school or pray ba class or pray ulai ahise. So therefore yet where is the error? Aru jodi apunar mote error nai. If you think there is no error, then apuni jane there is the secret hidden option. He option to hoise apunar option E, jetut apuni no error boli likhibo para. So ki hobo lage answer? Now, yeah, answer hobo. No sooner did the bell ring when. Kyo when answer hobo? Because no sooner is a hobdo homu. In hobdo homu hoy a couple beleg. No sooner logot apuni when likhibo nware. No sooner or logot couple kar koriba pare. No sooner or logot couple hol apunar then. ठीक है now THEN होबो लागे ने THAN होबो लागे हे तो मैं चैटत एरि दिसो आपना लोके मक कइ दिबो yes so THAN लिखिसे कोनो बाय THEN মই এটা THEN লিখিছো আপুনি মোক কক THEN होबो लागे ने THAN होबो लागे the correct answer is of course THAN মই just आपना confuse কৰিবলৈ এতে লিখিছিলো no sooner লগত THAN use কৰা হয় ঠিক আছে hardly scarcely লগত ঠিক আছে moving on to the next question. Choose the correct sentence. He suggested that she should apply for the post. She insisted to go alone to the station. Tar pisot apunar dia ase I look forward to meet you at the conference hall and he is too weak for walking long distances. Yar bhitorot correct sentence konto? Okay. Now, option B to jodi ami sabole jao. She insisted to go alone to the station. Kotha hol insist shobdotur logot apuni ki use koribo lagibo. Insist is always followed by verb plus ing. Insist shobdor pisot apunar ki ahibo verb plus ing ahibo. Yat moi ki likhi thoisu base form likhi thoisu. See she insisted on going alone. Sentence to ki hobo lagisile? Sentence to hobo lagisile she insisted on going alone ঠিক আছে so therefore মনত ৰাখিবা লিখি লবা নোটবুকত insistor লগত go লিখিব নোৱাৰি so this is wrong I look forward or পিছত আকৌ আপুনি কি লিখিব লাগিব meet লিখিব নোৱাৰে meeting লিখিব লাগিব বহুত বাৰ আমি কৰিছো he is too weak for নহয় tour logot apunar combination kar hoy tour logot combination hoy to jitu single or logot thake so he is too weak ate ki hobo lagisile to hobo lagisile so this is also wrong the correct answer is aru jitut correct apunar grammatical sense bone hetu hoise option A he suggested that she should apply for the post yat echo grammatical mistake na option A is the correct answer moving on to the next question find the part with an error so yare bhitor error kontu hobo Okay. The number of road accidents have increased significantly this year. Eto apunaloke mok answer dibo. The number of or logot kontu verb use koribo lage. Aru a number of or logot kontu use koribo lage. So, the number of or logot apunar jitu verb hobo. He verb to ki hobo? He verb to singular verb hobo. Aru, the number of or logot apunar verb to ki hobo lage? The number of or logot apunar, a number of or logot apunar verb to ki hobo lage? Plural hobo lage. ठीक है ऐसे? So, therefore, yat ki lekha ase? The number of road accidents
have লেখা আছে have হ'ব নোৱাৰে singular verb use কৰিব লাগিব so ইয়াত কি হ'ব লাগিছিলে ইয়াত has হ'ব লাগিছিলে so therefore the correct answer is option C ত error আছিল এই চাৰ্ট খন নহয় আপুনি মতো ক্লাস নোটস দিমে বাৰু কিন্তু আপুনিও নোটবুকত ইটা পজ কৰি ফেলে এবাৰ লিখি লব কি হ'ব লাগে আনসাৰ এটো আপোনাৰ বহুত গিটা এক্সামত হেল্প কৰি দিব Next section hoise amar fill in the blanks. So let's go to the next section. Here we go. The detective's dash observation of tiny details helped him crack the case. The detective's dash observation. Kene dhornor observation hobo lagibo je tiny details apuni dekhi pai. Ita বহুত সৰু বস্তু সায়েন্সৰ অকমান কথা পাতো বহুত সৰু বস্তুৰ যদি আমি কথা কবলৈ যাও তেন্তে আমি কোনটো শব্দ ইউজ কৰো আমি মাইক্ৰো শব্দটো ইউজ কৰো মাইক্ৰো মানে কি হয় মাইক্ৰো মানে বহুত সৰু ৰাইট হে কাৰণে সৰু অৰ্গানিজম চাবলৈ আপুনি কি ইউজ কৰে মাইক্ৰোস্কোপ ইউজ কৰে সো কেপ্ট আন্ডাৰ দা মাইক্ৰোস্কোপ এটা ইডিয়াম আছে Now, kept under the microscope or meaning ki hoy je apuni bahut meticulously kaam to korise. ठीक है से meticulous. बहुत meticulously apuni kaam to korise. So detectives dash observation. Kene dhornor observation hobo lagibo je apuni tiny details dekhi pai. Reckless mane hoy careless. ठीक है से reckless or meaning apunar ki hoy reckless or meaning hoy apunar careless. Indifferent माने आपने गुरुत्व दिया ने unimportant for you ठीक है से it is unimportant for you oblivious माने आपनी बुझिए पोना बा आपनी गमे ना पाए की कथा की होयसे की कथा होयसे की बात्रा होयसे आपनी गमे ना पाए ताक oblivious বুলি কোৱা হয় so the correct answer কি হ'ব লাগে correct answer হ'ব লাগে keen মানে হৰু হৰু ডিটেইলস আপুনি দেখি পায় বা হৰু হৰু ডিটেইলস এভিডেন্সৰ পিছতো আপুনি গৈছে ইনভেস্টিগেশন কৰিবলৈ so correct answer here is the detective's keen observation of tiny details will be the correct answer next question the documentary dash light on the harsh living condition faced by migrant workers now corona time jita hoisile apuni dekhi paise sage bahut apunar documentary olaise gistor pare documentary olaisle poster pare documentary olaisle bahut documentary olaise jo dekhi pao ami je corona time je suddenly bondo to dia hoise he bondor karone kiman manu mumbai pare delhi pare khoskai hiote ghoroloi jabo laga hoise So, ene dhornor documentary kotha yato pata hoise the documentary dash light. So, ami jeta documentary to dekhi paisu. Tar pisot ami ki palo? Ami paisu information. So, is a publicor karone information to open kori dia hoise. Hetu ke kuwa hoy shed light. Shed light মানে কি হয় important information to আপনি সবুৰ কাৰণে open কৰি দিছে বা important information to আপনি সবুৰৰ সমুখত আনি ৰাখি দিছে সো হেতুকে আমি throw light বুলিও শুনিছে সাগে আপনি please throw light on the subject throw light মানে আন্ধাৰত আছে বস্তুবোৰ ইটা আপনি নিজৰ এনলাইটমেন্টৰ লাইটটো হে টপিকৰ ওপৰত দি দিয়া হেনে ধৰণে শেড লাইট মিনিংৰ সেম হয় এই থ্ৰো লাইটৰ লগতে আপোনাৰ সেম মিনিং আহিব শেড লাইটৰ the correct answer will be option B ঠিক আছে correct answer will be option B to shed light on proverb হয় yes tulip okay now moving on to the next question the athlete trained dash for months before national championship now apuni jodi নীৰজ চোপড়াৰ কেতিয়াবা দেখি পায় দিন ৰাতি পৰপৰে হি কি কৰিবলৈ গৈ আছে বা নীৰজ চোপড়া বাদ দিয়া এটা মুভি আইছিলে না ভাগ মিলখা ভাগ সো ভাগ মিলখা ভাগৰ সেকেন্ড হাফত আপুনি দেখি পাইছে বৰষুণে দিয়ক ৰ'দে দিয়ক যি বস্তু দিয়ক হি একদম ধুনিয়াকে নিজৰ ফোকাস লৈ যে 21.9 সেকেন্ড 400 মিটাৰৰ হে আছে কি কয় ৰেকৰ্ড হয় এই ৰেকৰ্ডটো মই ভাঙিব লাগিব তিব্বত যায় লে যায় যত যাও তাত মই প্ৰেক্টিস কৰি থাকিম সো এজ এ ফোকাস আৰু এই নিজৰ খুব হাৰ্ড ওয়ার্ক যে কয় হেতুক আমি কোনটো শব্দৰে এতে দেখিব শো কৰিব পাৰো casually মানে আপুনি সিরিয়াস নহয় reluctantly মানে কোনোবা আপোনাক দাবি দিছে বা কোনোবা আপোনাক জোৰ দি ফেলে কাম যেতে ইয়াত বহুত স্টুডেন্ট আছে ইয়াত নহয় কিছুমান আমাৰ কি কয় কমেন্ট বক্সত আহে স্টুডেন্টস হিয়তে কয় ADRE নাহে বা এবাৰ হে হৈ যাব এবাৰ একোৱে পৰীক্ষা নলাই এবাৰ অসম আৰক্ষীৰ পৰীক্ষা নলাই বহুত স্টুডেন্ট আহে এনে ধৰণৰ হিহতক নহয়
তেখেতৰ প্যাৰেন্টছে কি কৰিছে তেখেতৰ প্যাৰেন্টছে ফোর্স কৰিছে যে গভৰ্ণমেন্ট চাকৰিৰ কাৰণে প্ৰিপেয়াৰ কৰ সো হিয়তে কি কৰে হিয়তে আপোনালোককো বিকজ নিজে তো ডিমোটিভেট হৈ আছে আপোনালোককো ডিমোটিভেট কৰে সো দ্যাট ইজ হোৱাট দ্যাট ইজ ৰিলাক্টেন্টলি ঠিক আছে নিজৰ মনেৰে কামটো কৰা নাই কেয়াৰলেছলি অলৰেডি আপোনাক মই কলোৱে কি হ'ব লাগে সো বহুত হাৰ্ড ওয়ার্ক বহুত কঠিন পৰিশ্ৰম যেটা আপুনি নিজৰ বডিক নিজৰ মাইন্ডক আপুনি কঠিন পৰিশ্ৰমেৰে লৈ যায় হেতুক আমি ৰিগাৰাছলি বুলি কওঁ the correct answer is the athlete trained rigorously for months before the national championship the correct answer will be option A okay moving on to the next question the government announced special dash to encourage investment in rural infrastructure the government announced special dash ite eta positive শব্দ আছে কি encourage positive penalties কেনে ধৰণৰ শব্দ হয় penalties negative শব্দ হয় সো হ'ব নোৱাৰে restriction কেনে ধৰণৰ শব্দ হয় restriction ৰ negative শব্দ হয় হ'ব নোৱাৰে obstacle মানে বাধা সো বাধাও আপোনাৰ কেনে ধৰণৰ হয় নেগেটিভ শব্দ হয় যদি আপোনাৰ স্টেটমেন্ট পজিটিভ মই মিনিং অফ ডিসকাসে কৰা নাই মই মিনিং লৈ যোৱাই নাই আপুনি যদি মিনিং বুজি নাপায় অকল আপুনি জানিলে হল যে শব্দটো পজিটিভ নে নেগেটিভ সো শব্দটো যে হেতু আপোনাৰ পজিটিভ স্টেটমেন্টটো আপোনাৰ পজিটিভ তেন্তে আনসাৰ কি হ'ব লাগে ইনসেন্টিভস নাও ইনসেন্টিভ মানে কি হয় মই আপোনাক ক ইয়াত কিমান ষ্টুডেন্ট আছে যি সকলে ইন্টাৰ্নশিপ কৰিছে হাউ মেনি অফ ইউ হ্যাভ ডান ইন্টাৰ্নশিপ ইয়াত আছে নেকি ষ্টুডেন্ট এবাৰ মোক হ্যান্ড ৰেজ কৰি দেখুৱাচোন হাউ মেনি অফ ইউ হ্যাভ ডান ইন্টাৰ্নশিপ কৰিছা কলেজৰ পাৰে 4 মাহৰ 2 মাহৰ 6 মাহৰ ইন্টাৰ্নশিপ কৰিবলৈ দিয়ে ন আপোনালোকে ইন্টাৰ্নশিপ কৰিছে বা কলেজ শেষ হোৱাৰ পিছত কিতাবা ইন্টাৰ্নশিপ কৰিছে নাও যেটা আপুনি কলেজৰ গ্ৰেজুৱেচন যেটা মই কলেজত আছিলো সেকেন্ড ইয়াৰত আমাক ইন্টাৰ্নশিপ মানে কৰিবই লাগিব ইন্টাৰ্নশিপ হে ইন্টাৰ্নশিপত নহয় একো পইচা দিয়া নহয় আপুনি ফ্ৰীতে কৰিব লাগিব মানে কোম্পানী আপোনাৰ পৰা ফ্ৰীতে কামটো উলাই লৈ যায় ঠিক আছে কিন্তু কলেজ শেষ হোৱাৰ পিছত এতিয়া ইন্ডিয়ান গভৰ্ণমেন্টে এই সহায় কৰিবলৈ সব মানুহ সব ষ্টুডেন্টছক সহায় কৰিবলৈ নিজৰ পোৰ্টেলতে হে ইন্টাৰ্নশিপ দিয়া হৈছে Now, as a internship dia hoise, internship is not a full-time work. Full-time employment no hai. Internship hoy apuni real life ot bostubur keneke kaam kore tare experience apuni gotai ase. He experience or logot apunak dia hobo incentive. Incentive mane apuni kaam kori ase eta engineer or. ठीक है ইঞ্জিনিয়াৰৰ কাম কৰি আছে কিন্তু আপোনাক টোটাল ৰেসপন্সিবিলিটি দিয়া হোৱা নাই আপোনাক কৈছে ইঞ্জিনিয়াৰৰ তলত আপুনি কাম কৰিব লাগিব আৰু প্ৰতি মাহে আপোনাক আমি 5000 কৈ দিম এজ আ ইনসেন্টিভ ইট ইজ নট আ স্যালাৰি আপোনাৰ স্যালাৰি নহয় অকল আমাৰ লগত আপুনি যে এক্সপেৰিয়েন্স গেইন কৰি আছে আৰু হে এক্সপেৰিয়েন্স গেইন কৰাতে আপুনি যে কাম কৰি দিলে হে কামৰ আপোনাক ইনসেন্টিভ দিয়া হ'ব সো কাইন্ড অফ আপুনি ধৰিব পাৰে এটো কাইন্ড অফ আ প্ৰফিট ঠিক আছে ইঞ্জিনিয়াৰিং মানে ইন্টাৰ্নশিপ কম্পালসৰি আছিল यस আনপেইড ইন্টাৰ্নশিপ यस ঠিক আছে এটা আছে কিমান ষ্টুডেন্টে কইলা ওকে সাইনি মৰানে কইছে পৰাগে কইছে বিৰবলে কোৱা নাই 1 ইয়াৰ কইছো ওকে ঠিক আছে ডিম্পলে কইছে হিমাক্ষী 6 মান্থস কইছো ওকে ববিতায়ে কইছে ইনসেন্টিভ এক্সট্ৰা মানি यस ঠিক আছে প্ৰীতম বাবু সোনা বুলি কিবা কলে আৰু শুনা নাই মই অল ইন্ডিয়াত কৈছিলো সাইনি ওকে ঠিক আছে সো জাস্ট মই আপোনাৰ ৰিলেশনশিপ টু কৈছো দে তেটা শব্দটো মুখস্থ থাকিব মুভিং অন টু দ্য নেক্সট কোৱেশ্চন আচ্ছা আৰু এটা কথা আই থিংক ইয়াত 80-90% যিমান ষ্টুডেন্ট আছে I think maximum of you are graduate apuni graduate hoy right aru recently graduate hoy aru jodi apuni recently graduate hoy na etu punit saror phalor pare just advise them একদম মোৰ ফালৰ পৰা এডভাইস দিছো মোৰ লাইফ এক্সপেৰিয়েন্সৰ পৰা এডভাইস দিছো ইতিয়া লৈকে যদি ইন্টাৰ্নশিপ কৰা নাই ট্ৰাই কৰা কৰবাত ইন্টাৰ্নশিপ কৰা বিকজ এট দ্য এন্ড অফ দ্য ডে আপোনাৰ ৰিজিউমে যিমান এক্সপেৰিয়েন্স আপুনি দেখাব নহয় হিমানে হুনকালে আপোনাৰ জব পোৱা চান্সেস থাকে হেতু প্ৰাইভেট সেক্টৰে হক পাবলিক সেক্টৰে হক মানে প্ৰাইভেটলি ওন্ড কোম্পানীয়ে হক বা আপোনাৰ গভৰ্ণমেন্টৰে আপুনি আন্ডাৰত কাম কৰিবলৈ গৈ আছে এনি which way both of them requires experience jiman apunar experience thakibo himane apuni bele candidateor uporot thakibo ei bostu to monot rakhiba so paile jiman para work experience gotoa start kora logote thik ase now section 3 is about synonyms and antonyms so let's start with the first question lekha ase opposite of eulogies eulogies what do you mean prothome meaning to janibo lagibo eulogies or meaning ki hoy tar pisote apuni biporit shobdo to kobo pare Okay.
নাও মই আপোনাক কিছু ক্লাস আগতে কি কৈছিলো যে ইউ শব্দটোৰ মানে কি হয় ইউ শব্দটোৰ মানে হয় গুড ভাল ঠিক আছে আৰু লগতে আপুনি এটা শব্দ দেখি পাইছে লগ লগ বা লোগো শব্দটোৰ মিনিং কি হয় লোগো শব্দটোৰ মিনিং হয় আপোনাৰ স্পিচ সো देयरफॉर এনে ধৰণৰ স্পিচ जितुत আপুনি কাৰোবাৰ ভাল কথা কবলৈ গৈ আছে কাৰোবাৰ খুব কি কয় ভাল কথা কৈ আছে ফৰ এক্সাম্পল আপুনি দেখি পাইছে সাগে মোৰ ক্লাছত বহুত বাৰ মই ডক্টৰ এপিজে আব্দুল কালামৰ এক্সাম্পল ল আৰু বহুত বাৰ মই সদায় ভালে কথা ক বহুত বাৰ কি যিমান বাৰ লৈছো ইমান বাৰে ভাল কথাই ক হেনে ধৰণে আপোনাক যদি স্কুলত বা ইউনিভাৰ্সিটিত কবলৈ দিয়ে যে ডক্টৰ হোমি বাবাৰ ওপৰত আপুনি কথাটো কক সো আপুনি কেটাও ক্ৰিটিসাইজ কৰি কব নোৱাৰে বিকজ আপোনাতকে বহুত ডাঙৰ হয় আৰু ইণ্ডিয়াৰ কাৰণে বহুত ডাঙৰ ভিজন আছিল তেখেতৰ সো দেয়াৰফৰ আপুনি ক্ৰিটিসাইজ কৰি স্পিচ দিব নোৱাৰে আপুনি কি কৰিব লাগিব গ্লোৰিফাই কৰি স্পিচটো দিব লাগিব ডাঙৰ ডাঙৰ ভাল কথাবিলাক কব লাগিব সো হেতুকে আমি কি বুলি ক হেতুকে আমি ইউলোগাইজ বা ইউলোজাইজ বুলি ক সো গ্লোৰিফাই কি হৈ যাব গ্লোৰিফাই synonym hobo hene dhorone praise apunar ki hoy jabo praise o apunar synonym hobo right answer ki hobo lagibo opposite ami biporit bisari asilo that is criticize kora the criticize jane apuni paper likhi ase editorial likhi ase aru ejon mantrie bahut kiba kibi promise korile 5 bosorar pisot he promiseor eta kothao kaam nokorile so teta apuni ki kolomot likhibo je mantri jone he koisile aru lastot ekoi kaam kora na so that is criticism hetu apuni criticize kori goi ase moving on to the next question the closest so disrespect synonym hudisu yat mai thik ase disrespect synonym respect jito apuni mur kore ita apuni muk hude sir ami exam or karone keneke prepare koribo lage respectfully hude aji eta message ahise mur mobile ot I think tekhete bhal bhabie message to dise kintu pohate okoman disrespect lagile I think B.Ed na DLED or karone personally muk message koisile sir apunar tat previous year question or PDF ne book ase jado moi koisile okoman sabo lagibo okoman time de saifle ma koi dim saifle muk diok ঠিক আছে নাও সাইফলে মুক দিয়ক বুলিছে লেখা আছে ইট সিমস লাইক ডিমান্ড কইছে আপোনালোকে নাও ডিমান্ড যেটা আপুনি মুৰ পৰে কৰে দ্যাট ডাজ নট মিন ডিমান্ড আপুনি কাৰ পৰা কৰিব পাৰে নিজৰ সেম লেভেলৰ মানুহৰ পৰা বা নিজৰ আপুনি আপোনাতকে যদি সৰু আছে তেখেতৰ পৰা কৰিব পাৰে ইটা তেখেতে কি ভাবি আনসাৰটো দিছে আই ডোন্ট নো ঠিক আছে মই গম নাপাও বিকজ মেসেজত আপুনি ইমোশন দেখি নাপায় কিন্তু পঢ়াতে এনে লাগিছে ইট ইজ ডিসরেসপেক্টফুল ঠিক আছে আই এম নট সেইং কি ডিসরেসপেক্টফুল হয় পঢ়াতে এনে ধৰণৰ লাগিছে anyways so that is your disrespect je jar apuni respect no kore yar synonym ki hobo synonym hobo contempt jar apuni bhal na pai jak bhal na pai tar respect kyo koribo synonym hodise na yes so antonym ki hoy jabo antonym biporit hoy jabo apunar honor esteem joakali esteem shobdoto ami discuss korisu reverence antonym hoy jabo okay so these are antonyms of what disrespect moving on to the next question choose the word opposite in meaning of inculpate culp shobdotu ami bahut bar discuss korisu let's answer this question ki hobo lage acha aji kintu moi apunalokok like koribole koa na italoike 50 ta studente concurrent sai ase ekeloge bohi 50 studente sai ase apunaloke like koise na koa na like koi diok jodi koa na ma phone to onai na aji class thik ase so moi dekhi na pao apuni like koise na koa na जिमान स्टूडेंटे চাই আছে जिमान स्टूडेंटे आंसर দি আছে এবাৰ লাইক কৰা লগতে এটা হ্যাপি নিউজ আপুনি গম পায় নে যোৱা কালি আমাৰ 48 কে আপোনালোকে ধুনিয়া কে আপোনাক জিটো টাৰ্গেট দিয়া হয় হে টাৰ্গেটটো আপুনি কইয়ে দিয়ে 48 কে সাবস্ক্রাইবার্স আমাৰ হৈ গল সো আজিৰ টাৰ্গেট আমাৰ কি আজিৰ টাৰ্গেট হৈছে যে আমি এই 48 কে টু ৰাতি লৈকে 48.1 কে কই দিও বেছি আপোনাক টাৰ্গেট দিয়া নাই আপোনাক কিমান টাৰ্গেট দিছো অকল 100 টা স্টুডেন্ট আপুনি সাবস্ক্রাইব কৰবা পাৰে নে নোৱাৰে সো ইয়াত আমাৰ 48000 স্টুডেন্টস আছে সো 48000 স্টুডেন্টস এ মিলি কিনি 100 টা স্টুডেন্ট বিচাৰিব নোৱাৰে নি সো देयरफॉर প্লিজ ব্ৰিং 100 স্টুডেন্টস প্লিজ ব্ৰিং 100 সাবস্ক্রাইবার্স আৰু যি সকল স্টুডেন্টে সাবস্ক্রাইব কৰা নাই ট্রাই কৰক যে আমি 50000 যিমান হনকালে পাৰো হিমান হনকালে কৰাব পাৰো তেতিয়া এটা স্পেশাল বস্তু আছে যেটো সবকে দিম এনিৱেজ কামিং ব্যাক টু দ্য টপিক inculpator apuna ki opposite hudise so inculpate mane ki hoy inculpate mane hoy je apunar uporot jitu case dia hoise ba apunak jitu bostur karone blame kora hoise he blame to correct hoy accuse korise apunak a blame or pare jodi apunak otorai die hetuke ami opposite buli kom and a bostu to ami already pohiso
I think the correct answer is option B. Apunaloke ki dise? Yes, the correct answer is option B. Ki likhi ase? Hall 48.1k hoi gol. Hoi goise niki? Acha moi swane. Sir target to diok. Thik ase. Target to tente 48.1k jodi hoi goise tente amar target to bahi gol itia. Bahi gol kimano loike 48.2k. Aji দুপৰীয়া লৈকে যদি কৰিবা পাৰে ইমান হুনকালে 5 মিনিটতে 1k কৰি দিছা 48.1k সো লেটস সে দুপৰীয়া লৈকে মোৰ নেক্সট ক্লাস 3টা বাজাত আছে লেটস সে 3টা বাজাত মই বেলেগ টাৰ্গেট তোমালোকক দিব পাৰো নে নোৱাৰো okay so the correct answer is here option B moving on to the next question acha next question কৰা আগতে আমাৰ নহয় 15 মেৰ পাৰে এপেক্স বেংকৰ নতুন ক্লাস স্টাৰ্ট হৈ গৈছে যি সকল ষ্টুডেন্টে প্ৰিপেয়াৰ কৰি আছিল ভালদৰে প্ৰিপেয়াৰ কৰিব পৰা নাই বিকজ সি সবে সেলফ ষ্টাডি টু কয় কিন্তু সেলফ ষ্টাডি আপুনি পাইছে কৰিবলৈ আপোনাৰ তাত আপোনাৰ হাতত ইমান টাইম আছে নে নাই প্ৰেক্টিস কৰিবলৈ কোট ৰিসোৰ্স বিচাৰিব সো এইবিলাক কথা বহুত কিবা কিবি আহি যায় সো देयरफॉर বহুত ষ্টুডেন্টে নিজে স্টাৰ্ট কৰিছিল কিন্তু হিয়তে নোৱাৰিলে হিয়তে কৈছে স্যাৰ আমাক গাইডেন্সৰ দৰকাৰ আৰু সবুকে লাগে স্কুল সি আপুনি ঘৰত বহিও এবিসিডি পঢ়িব পাৰে আপোনাৰ মা দেউতা আপোনাক এবিসিডি পঢ়াইছে 1 2 3 পঢ়াইছে তেন্তে স্কুল যোৱাৰ কি দৰকাৰ স্কুল যোৱাৰটো একো দৰকাৰ নাছিলে কিয় গৈছো আমি স্কুল গৈছো বিকজ স্কুলৰ যিবিলাক টিচাৰ আছে হিহতৰ যি জ্ঞান আছে হিহতৰ যে গাইডেন্স আছে হিহতৰ যে লাইফ এক্সপেৰিয়েন্স আছে হেতু বহুত বেছি right হিহতে পঢ়িছে কেনেকে ষ্টুডেন্ট এটা গাইড কৰিব লাগে পোৱালিৰ পাৰে 5th স্ট্যান্ডাৰ্ডৰ লৈকে what is the difference এই ডিফাৰেন্স টো হিহতে গম পায় মই গম নাপাওঁ আপুনি গম নাপায় কিন্তু হেজন টিচাৰে গম পায় হেকাৰণে কয় নহয় ভগৱানৰ ওপৰত গুৰু হয় right therefore এটা যে saying আছে কি কয় गुरु गोविंद दोनों खड़े काके लागे पाए बलिहारी गुरु के गोविंद दियो बताए राइट सो गुरु आरो गोविंद माने गुरु आरो भगवान एकेलगे थिय होइसे कार भरि मय सु सो हेतु eta कावत आई थिंक আপুনি শুনিছে সাগে বাট এনিৱেজ কামিং ব্যাক টু দা টপিক আপোনাকো যদি এই গাইডেন্সৰ দৰকাৰ আপুনিও যদি ভাবি আছে যে এপেক্সৰ কাৰণে বেছি দিন তো বাছি যোৱা নাই এটা মোস্ট প্ৰবাবলি জুলাই এন্ড বা আগষ্টৰ ফাৰ্ষ্টত আপোনাৰ এক্সাম তো হৈ যাব সো देयरफॉर আপোনালোকে কি কৰিব পাৰে আপোনালোকে এই নাম্বাৰটো যে দেখি পাইছে এই নাম্বাৰটোত কল কৰিলে হল যে আমিও এপেক্স বেংকটো লব খুজিছো লগতে আপোনাক কোডটো মই কৈ দিও কোডটো সদায় আপোনাৰ থাকিব PT015 আগতে PT018 এৰে আপুনি কৰিব পাৰিছিলে কিন্তু ইটা এই কোডটো আকৌ চেঞ্জ হৈ গল ইটা 15% ৰে ডিসকাউন্টটো পাব এনিৱেজ মুভিং অন টু দ্য নেক্সট পাৰ্ট এটা কাম কৰো এই কোশ্চেনটোৰ পিছত প্ৰথমে আরসি কৰো ৰিডিং কম্প্ৰিহেনশন কৰো তাৰ পিছত আমি স্পেলিং মিস্টেক কোশ্চেনত যাম ঠিক আছে সো চুজ দ্য ওয়ার্ড ক্লোজেস্ট ইন দ্য মিনিং অফ dysfunction আমি আগতো কৈছো expected date didas কইয়ে দিলু মই রাইট ওকে ফাংশন মানে ভালদৰে কাম কৰিছে ফাংশন মানে আপোনাৰ কি হ'ব ফাংশন মানে এফিশিয়েন্সি নরমালসি closest in the meaning ha so function মানে আপোনাৰ এফিশিয়েন্সি ভালদৰে কাম কৰি আছে নরমালসি নরমালি আপোনাৰ কাম কৰি আছে performance গাড়ীৰ performance আমি হুধু নহয় যে কেনে ধৰণৰ performance 0 to 100 km/h কিমান টাইমত যাব পাৰে সো আপুনি কব 60 সেকেন্ডছত যাব পাৰে 30 সেকেন্ডছত যাব পাৰে whatever it is that is the performance so correct answer ইয়াৰ কি হ'ব correct answer হ'ব breakdown যে যেতিয়া স্টার্ট কৰো তেতিয়া বেয়া হৈ যায় কেতিয়াবা ইঞ্জিন বেয়া হৈ গল কেতিয়াবা কি কয় টায়াৰৰ পৰা বতা ওলাই গৈছে so whatever it is so that is your breakdown okay ঠিক আছে the correct answer is option C ইটা এটা কাম কৰো রিডিং কম্প্রিহেনশন কৰো সো সবে আজি ৰাতিপুৱা যেটো রিডিং কম্প্রিহেনশন আপোনাক দিয়া হৈছে সবে এটা কাম কৰকছুন তেতা লাগে বেলেগ ট্যাবত এটা রিডিং কম্প্রিহেনশন তো খুলি লকছুন তেতা আমি কোশ্চেন তো কইব পাই ঠিক আছে বেলেগ ট্যাবত রিডিং কম্প্রিহেনশন তো খুলি লক আচ্ছা জি সকল স্টুডেন্টৰ তাত নাই নতুনকে আপুনি আহিছে আপুনি গম নাপায় কোনটো রিডিং কম্প্রিহেনশনৰ কথা পাতি আছো এটা কাম কৰক ডেসক্ৰিপচন বক্সত নহয় টেলিগ্ৰাম চ্যানেল এটা দিয়া আছে সদায় ৰাতিপুৱা আমাৰ ক্লাছৰ আগত যদি রিডিং ইটা তো রিডিং কম্প্রিহেনশন কৰি আছো সো রিডিং কম্প্রিহেনশন আপোনাক দি দিও আৰু যেটা ক্লজ টেস্ট কৰিম তেটা ক্লজ টেস্ট টু দি দিম কোশ্চেন নি দিও অকল ক্লজ টেস্ট টু দিম সো ক্লাছত আমি কি কৰিম হে রিডিং কম্প্রিহেনশন তো আপোনাৰ হাতত থাকিব আপুনি অকল কি কৰিব লাগে কোশ্চেনৰ আনসাৰটো দিব লাগে যোৱা কালি মই দেখি পাইছো অকল তিনিটা ষ্টুডেন্টে 35 কোশ্চেনৰ আনসাৰটো দিছিলে yes the correct answer is option B next timeৰ পাৰে মই এটা কাম কৰিম যে জনে কমেন্টত আনসাৰ দিয়ে তেখেতৰ কমেন্টছ বোৰ মই ইয়াত লৈ আহিম ঠিক আছে আপোনাৰ কমেন্টছ লৈ আহিম তেটা আপোনাৰ কি কয় এনকাৰেজমেন্ট টু হ'ব যে আমাৰ কমেন্টছ সেশনত আহিব লাগে but anyways the correct answer was option B now এটা কাম কৰো আমি phrasal verb এইবিলাক কৰাৰ আগতে স্পেলিং চেক কৰাৰ আগতে আমি one word substitution নহয় আমি reading comprehension কৰো
right ready pasta question koribole goi asu reading comprehension so prothom reading comprehension to khuli lok sabe aru ji hokol studentor tat nai tente description box ot dia telegram channel ot jok prothom file tu apuni dekhi pabo reading comprehension or ekdam latest aji rati poi diso okay question at jao sida apunar tat reading comprehension to ase apuni answer diok mo answer to just mark koi jam yat according to the passage what does the word satyagrah means satyagrahor meaning ki hoy now satyagrah শব্দ according to passage মই গম নাপাও মই passage to পঢ়া নাই বাৰু আপুনি পঢ়িছে passage to satyagrah শব্দটো আপোনাৰ কিহৰ পৰা আহিছে satyagrah শব্দটো আপোনাৰ আহিছে সত্য আৰু আগ্ৰহ ঠিক আছে কিহৰ পৰা আহিছে সত্য মানে ট্ৰুথ আৰু আগ্ৰহ মানে সত্যৰ ফালে আপুনি গৈ আছে বা সত্যৰ খোজত আপুনি গৈ আছে সত্য বিচাৰি আছে আপুনি সত্য প্লাস আগ্ৰহ so therefore we are talking about something related to truth something related to truth ki hobo lage answer yes the correct answer is option C truth force or soul force kintu ekdom correct sabole jao the correct answer will be truth force thik ase force ki hor truth hor hosa kothar truth next question jodi ami sabole jao what was the purpose of salt march of 1930 according to the passage or according salt march je dandi march ami kom so a dandi march kyo kora hoisile ki what was the reason according to the passage to protest the british salt tax through peaceful action to demand complete independence from British rule, to show support for Gandhi's personal leadership, to train followers in military discipline. Acha. Ita ma apunak eta kotha koi, ita apuni to reading comprehension apunar tat ase, just ma apunak eta idea diu, je reading comprehension pohibo keneke lage. Prothome apuni question to pohile. Question at kihor kotha patise, question at kotha patise apunar Salt March 1930. So apuni beleg option pohibo na lage. Apuni ki koribo lagibo, apuni ako reading comprehension at ghuri jabo lagibo, aru bisaibo lagibo what salt march 1930 kot pata hoise salt march 1930 er kotha so ami jodi sabole jao yat apuna ye to salt march 1930 ঠিক আছে so therefore কিহৰ কাৰণে পাতা হৈছে এই salt march 1930 ৰে আখে পাখে আপোনাৰ আনসাৰ টো থাকিব কি লেখা আছে the salt march of 1930 in which Gandhi led thousands of followers to sea to protest কিহৰ কাৰণে to protest the British salt tax became a landmark example so therefore question at apuna khudise je a salt march to kihor karone kora hoisile apuna answer to ki hobo apuna answer to hobo to protest the British salt tax option A will be the correct answer right moving on to the next question which of the following global leaders was influenced by Gandhi's idea according to passage so passage or mote Gandhir idea pra kone influence hoisile Abraham Lincoln Martin Luther King Jr Winston Churchill ba Mao Zedong now kotha to hol Winston Churchill to ketao answer hobo nuare because Winston Churchill hated Mahatma Gandhi khub hate koisile Mahatma Gandhi thik ase but anyways bakir bhitorot ki hobo lage answer ako ami egita word bisai jam Abraham Lincoln nole Martin Luther King nole Winston Churchill nole Mao now where is the word ebar check korilo so ki lekha ase Gandhi's idea influenced right eta lekha ase ideas influence global leaders kon dhoroner global leaders Martin Luther King Jr from America thik ase Nelson Mandela from South Africa thik ase proving non-violence is not a sign of weakness but of profound moral strength so therefore the correct answer here will be Abraham Lincoln no hoy Mao Zedong no hoy the correct answer is option B thik ase option B yes moving on to the next question according to Gandhi what eventually happens when people respond to operation with patience and moral courage now etu bostu apuni okoman pohibo lagibo teta he answer to dibo paribo a hol inference type questions now inference type questions or karone apuni nohoy gote passage to prothome pohibo lagibo teta he apuni meaning to buzi pabo inference ঠিক আছে কি হ'ব লাগে আনসার
The oppressor becomes stronger and more confident. হবই নোৱাৰে যিমানে আপুনি পেশেন্স এন্ড মোরাল কারেজ দেখাব হিমানে মানুহজনৰ জনে আপোনাৰ অপোজিটত আপোনাৰ বিপৰীত কিবা কথা কৈ আছে হি ধীৰে ধীৰে লাহে ধীৰে তাৰ কাৰেজটো কি হৈ যায় থাকিব ডিক্ৰিজ হৈ গৈ থাকিব the suffering people become united and powerful yes এটো হ'ব পাৰে but that is not the reason এটো reason নহয় patience and moral courage a violent revolution becomes unavoidable নহয় আমি বহুত এক্সাম্পল দেখি পাইছো but that is not the correct answer কেনে ধৰণৰ এক্সাম্পল আপোনালোকে জানে সাগে আনসাৰ দিয়ক এটা কোৱেশ্চন হুদিম এটা হিষ্ট্ৰীৰ পৰা মই মহাত্মা গান্ধীৰে এটা পিসফুল মুভমেন্ট আছিল হে মুভমেন্টটো এন্ড হৈ গল কিহৰ কাৰণে চোৰি চোৰা হত্যাকাণ্ডৰ কাৰণে আপুনি শুনিছে সাগে ইউপিৰ এটা পুলিশ ষ্টেচনত বন্ধ কৰি ফেলে পুলিশ ষ্টেচনটো জুই লগাই দিয়া হৈছিল আৰু তাৰ ভিতৰত আই থিংক 4টা পুলিশ কৰ্মী মাৰা গৈছে হে চোৰি চোৰা কাণ্ডৰ কাৰণে কি হৈ গল এই মুভমেন্টটো শেষ হৈ গল মই কোনটো মুভমেন্টৰ কথা পাতিছো আপোনালোকে মোক এবাৰ চ্যাটত আনসাৰটো দিবা এনিৱেজ দ্য কাৰেক্ট আনসাৰ হিয়াৰ ইজ অপশন ডি যে যিমানে আপোনাৰ moral strength থাকিব courage থাকিব আপুনি silent হৈ থাকিব আপুনি persistently আপোনাৰ কাম কৰি যাই থাকিব the oppressor loses justification for continued cruelty যে কিয় কৰি আছে এই বস্তুটো হি নিজে নিজকে খুদিব question now next question আপোনাৰ হৈছে ইমান স্পিডত আনসাৰ দিয়ে ইমান জলদি পঢ়া হয় okay Gandhi was the greatest political leader of 20th century. The Salt March was most important event in Indian independence. Non-violence is a powerful moral force that can create significant change. British colonial rule was uniquely cruel compared to other empires. Ki hobo lage answer? Let's see. Yes, the correct answer is option C. Non-violence is a powerful moral force that can create significant changes. ঠিক আছে ইটা আমি ঘুৰি যাও আমাৰ যেটো লাস্ট সেকশন রাইট ঠিক আছে সো ইটা নহয় ওয়ান ওয়ার্ড সাবস্টিটিউশনত নহয় আমি বেলেগ এটা সেকশন স্পেলিং মিস্টেক আই থিংক স্পেলিং মিস্টেক স্পেলিং চেকৰ লাস্ট সেকশন কৰো আৰু তাৰ পিছত বাকিখিনি আপোনাক মই এজ আ হোমৱৰ্ক আজি টেলিগ্ৰাম চেনেলত দি দিম আপুনি কি কৰিব টেলিগ্ৰাম চেনেলত যাব যাই ফলে বাকিখিনি কোৱেশ্চন ট্ৰাই কৰিব সলভ কৰিবলৈ আৰু যদি কিবা ডাউট থাকে আপোনালোকে কন্টাক্ট কৰিব পাৰে মোক কন্টাক্ট কৰিব পাৰে বা মোৰ এটা মেন্টৰশিপ গ্ৰুপ আছে WhatsAppৰে মেন্টৰশিপ গ্ৰুপ আছে আই থিংক লিংক টু ডেসক্ৰিপচন বক্সত আছে আপুনি হে মেন্টৰশিপ গ্ৰুপৰ WhatsApp গ্ৰুপ হয় সো সবুৰ তাত WhatsApp তো থাকে আপুনি তাত মোক সুধিব পাৰে স্যাৰ আৰু হে বাই দ্য ৱে যি সকল ষ্টুডেন্ট ইয়াতে বহুত ষ্টুডেন্ট আছে যি সকলে আছে মেন্টৰশিপ গ্ৰুপত সো হে মেন্টৰশিপ গ্ৰুপটো আপুনি বহি থাকিব মই আপোনালোকক মেটেৰিয়েল দিম হেতুৰ কাৰণে দিয়া হোৱা নাই হেতুৰ কাৰণে যদি মেন্টৰশিপ গ্ৰুপটো বনালো হয় তেন্তে আপোনালোকক মই ওপেন কৰি নথলো হয় তাতে সবে মেসেজ কৰিব পাৰে সো আজি মই ৰাতিপুৱা দেখি পাইছো দুটা ষ্টুডেন্টে গুড মৰ্নিং ব্ৰিৰো এইবিলাক কথা কৈছে হেতুৰ কাৰণে গ্ৰুপটো খোলা হোৱা নাই গ্ৰুপটো একচুয়ালি মোটিভটো মই একদম প্ৰথম দিনাই কৈছিলো গ্ৰুপটো খোলা হৈছে আপোনাৰ ডাউট আনসাৰ দিবলৈ ইটা মই মোৰ ফালৰ পৰা যিমান পাৰো হেতু ম্যাথছৰে হক ৰিজনিংৰে হক জিকে জিএছৰে হক বা ইংলিশৰে হক আপোনাৰ ডাউটৰ আনসাৰ দিম এটা বহুত আগতে কোনোবাই মোক কৈছিলে স্যাৰ ইংলিশৰ কিছুমান বস্তু আপুনি ইয়াত দিব ইটা মই স্টাৰ্ট কৰিছো আগতে কারেন্ট এফেয়ার্স দিছিলো যোৱা কালি মই ফ্ৰেজাল ভাৰ্বস কিছুমানো শেয়াৰ কৰিছো আপোনাৰ লগত সো ধীৰে ধীৰে ইংলিশৰ যিকিটা বস্তু আছে হেকিটা কইম আপোনাৰ কিবা ডাউট কোৱেশ্চন আপুনি পঢ়ি আছে কোৱেশ্চন প্ৰেক্টিস কৰি আছে নহয় প্ৰেক্টিস কৰি থাকতে এটা কোৱেশ্চন পালে ইন্টাৰেষ্টিং লাগিল আপোনাৰ হে ইন্টাৰেষ্টিং কোৱেশ্চনটো আপুনি গ্ৰুপত দিব আমি গ্ৰুপত একেলগে ডিসকাস কৰিব পাৰো বেলেগ ষ্টুডেন্টও আপোনাক আনসাৰ দিব তেখেতে নিজৰ ৰিজনিং দিব হেনে ধৰণে গ্ৰুপ আগবাঢ়ি যায় নিজৰ ফালৰ পৰা মই মেটেৰিয়েলটো দিয়ে থাকিম কিন্তু আপুনিও নিজৰ ডাউটস নিজৰ ইন্টাৰেষ্টিং কোৱেশ্চনস এইবিলাক আনিব পাৰে গ্ৰুপটো ঠিক আছে এনিৱেজ মুভিং অন টু দা নেক্সট কোৱেশ্চন মেইনটেনেন্সৰ কাৰেক্ট স্পেলিং কি হয় মেইনটেনেন্সৰ কারেক্ট স্পেলিং কি হ'ব So correct answer here is option C.
maintenance maintenance ঠিক আছে this is the correct spelling maintenance মানে কি হয় কিবা এটা বস্তু আপুনি ইউজ কৰি আছে জানে এটা গাড়ী আপুনি কিনে বা স্কুটি আপোনাৰ তাত আছে বাইক আপোনাৰ তাত আছে বা সাইকেল এখন আছে আপোনাৰ তাত প্ৰতি মাহে আপুনি সাইকেলটোৰ হে চেইনটোত গ্ৰীজ দিবই লাগিব যদি হে গ্ৰীজটো আপোনাৰ হুকাই যায় বা গ্ৰীজটো কেনেবাকে আপোনাৰ হে হৈ যায় সাইকেল আপোনাৰ কাম কৰিব নহয় সো দ্যাট ইজ মেইনটেনেন্স যে আপুনি देखभाल বুলি যে কয় देखभाल কৰি থাকিব লাগিব সো দ্য কারেক্ট আনসার ইজ অপশন সি MAIN মেইন এনে ধৰণে আপুনি মনত ৰাখিব MAIN মেইন TEN ANCE ঠিক আছে moving on to the next question and the last question of the day azir karone last question choose the correctly spelled word pronunciation now huna kuato ami bhul koru bahute pronunciation buli koy pronunciation hoy pronunciation hoy thik ase pronunciation keyboard etia ahi jabo correct spelling okay ki hobo lage the correct answer is pronunciation or correct spelling ki hoy C koise konobai A koise what should be the answer A aru C kisu mane D bulio kole okay pronunciation or spelling ot bahut ifal hipal hoy ase the spelling is PRON prawn thik ase prawn is a mas tu khao ami tar spelling tu beleg hoy baro kintu still PRON hene dhorone apuni monot rakhibo pale UN unnecessary un jitu thake ciation ki hobo CIATION so prawn Unciation ene dhorone apuni mukhosto rakhibo pare so the correct answer is what the correct answer is option D pronunciation so prawn PRON UNCIATION pronunciation ঠিক আছে with this aru eta kotha pronunciation ami pronunciation koribo noaro right uchcharon koribo noaro bhul koru aru eta shobdo hene dhoroner ase apunaloke eta to bhalke answer dibo because ami classot koisu baru grammar or shobdo kitaba apuni nijor family te hudibo nijor apunar dada baido bhonti কোনোবা তো আছে দেখেটো কব গ্রামাৰৰ স্পেলিং টু লেখাছন ম্যাক্সিমাম মানুহে গ্রামাৰৰ স্পেলিং কি লিখে জানা GRAMMER লিখি দিয়ে গ্রামার ঠিক আছে কিন্তু আমি জানো যে ER হ'ব নোৱাৰে এটো কি হ'ব লাগে AR হ'ব লাগে সো গ্রামাৰৰ স্পেলিং এ আমি ভুল লিখো বহুত বাৰ সো देयरफॉर এনে ধৰণৰ স্পেলিং আপুনি যেটা নিজৰ ফ্যামিলিৰ লগত ডিসকাস কৰিব আপোনাৰো জ্ঞানটো বাঢ়িব হিহতে গম পাব যে আমাৰ পোৱালিটোৱে পঢ়ি আছে right so with this we will be ending today's session class to hek hoar pisote apunak ki di dim moi class to hek hoar pisote apunak class notes to di dia hobo kintu kotha tu hol je itia je amar 5 bosorot পরীক্ষা আইবলে গৈ আছে অকল এটা ডিপার্টমেন্ট বা ADRE তে হ'ব নেকি yes আমাক লাগে এটা চাকৰি হেতু ADRE পায় পাও হেতু DHS ৰ পায় পাও বা যি কোনো ডিপার্টমেন্টৰ পায় পাও হেতু তো আপোনাৰ ওপৰত ডিপেন্ড নকৰে আপুনি চাকৰি হে লাগে নাও হে গভৰ্নমেন্ট চাকৰিৰ কাৰণে আমি এই ব্যাচটো স্টার্ট কৰিছো প্ৰথম ক্লাসটো হ'বলৈ গৈ আছে 28 মে আজিৰ ডেট কি আজিৰ ডেট হৈছে আপোনাৰ 16 মে নাও 5-6 দিনৰ পিছতে ওৰিয়েন্টেশন ক্লাস পাতি দিম আমি ওৰিয়েন্টেশনত আপোনাক বুজাম কেনে ধৰণে আপুনি পৰীক্ষা এটাৰ কাৰণে পঢ়িব লাগে কোনটো আপোনাৰ প্ৰাইমেৰী পৰীক্ষা হ'ব লাগে কোনটো সেকেন্ডাৰী হ'ব লাগে আৰু দুইটাৰ ভিতৰত আপুনি কেনেকে ম্যানেজ কৰি চলিব পাৰে হেনে ধৰণৰ ওৰিয়েন্টেশন ক্লাস এটা আহিবলৈ গৈ আছে 5-6 দিনৰ ভিতৰত সো হে কাৰণে আপোনাক কৈ আছো যে এই অল গভৰ্নমেন্ট আসাম ব্যাচটো যদি আপুনি লয় তেন্তে আপোনাৰ জিমান পৰীক্ষা আছে মানে এই 5 বছৰত জিমান পৰীক্ষা হ'বলৈ গৈ আছে সবুৰে সলিউশন এটা জায়গাতে পাই যাব বেলেগ বেলেগ কে 100 টকাৰ এবাৰ আপুনি কিনিলে 200 টকাৰ আৰু এটা কিনিলে 500 টকাৰ এটা কিনিলে 600 টকাৰ কিনিলে এনে ধৰণৰ কৰিব নালাগে তাতে পইচা বেছি হে ওয়েস্ট হয় সো আপোনাৰ কাৰণে ভাবি কিনি আমি অনলি কম্পিটিশনে আপোনাৰ কাৰণে আনিছো অল আসাম গভৰ্নমেন্ট এক্সাম ব্যাচ এই ব্যাচতো মই জানো আপোনালোকে কব স্যাৰ আপুনি আপোনাৰ ফালৰ পৰা জিমান কৰিব পাৰে কক সো देयरफॉर মই নহয় মোৰ ফালৰ পৰাও এটা ডিসকাউন্ট কোড আপোনাক দি আছো PT015 সো PT015 আপুনি যদি এপ্লাই কৰে তেন্তে আপোনাক 15% ডিসকাউন্ট দিয়া হ'ব এটা মই নাজানো অফিসৰ বেলেগৰ ডিসকাউন্ট কোডত কিমান ডিসকাউন্ট দিয়া হয় মোৰ ফালৰ পৰা মই 15% দি আছো কিন্তু এই 15% অকল ডিসকাউন্টে নহয় আপুনি যদি PT015 ইউজ কৰে তেন্তে মই আপোনাক এই বস্তুটো বুজাই দিম যে যিটো এক্সাম আপুনি দি আছে হেতু এক্সামৰ কাৰণে কেনেকে পঢ়িব লাগে আপোনাৰ স্ট্ৰ্যাটেজি কি হ'ব লাগে
কোনটো টাইম টেবল কেনেকে ইউজ কৰিব পাৰে সো অন এণ্ড সো ফৰ্থ মানে মোৰ গাইডেন্স আপুনি পাই যাব বাকিও আপুনি ইউজ কৰিব পাৰে পইচা বাচাবলৈ সো আপোনাৰ কথা যে আপুনি পইচা বাচাব খুজিছে নে মোৰ মেন্টৰশিপ বিচাৰিছে দ্যাট ইজ your thing আপুনি ডিসাইড কৰক কিন্তু এটো মোৰ ফালৰ পৰা এডভাইস যে আপুনি এই কোডটো ইউজ কৰে নকৰে হেটো আপোনাৰ কথা মেন্টৰশিপ লাগে আপুনি কৰিব পাৰে কিন্তু ব্যাচটো আপোনাৰ কাৰণে মই এডভাইস হিচাপে দি আছো যে ব্যাচটো লব বা চিন্তা কৰিব এবাৰ নিজৰ ঘৰৰ প্ৰতিটো মেম্বাৰৰ লগত হুদিব মই এই ব্যাচটো লব খুজিছো সৰকাৰি চাকৰি মানে নিশ্চিত হ'ব পাৰে এটা স্টেপ মই আগবাঢ়ি যাম এটো ব্যাচৰে সো উইথ দিস এই চিন্তাৰে আমি ক্লাসটো এন্ড কৰিম ভাবিব অকমান নিজৰ কাৰণে অকমান নিজৰ পৰিবাৰৰ কাৰণে এই কথাটো ভাবি আপুনি আগবাঢ়ি যাব থ্যাংক ইউ এভৰিवन আকৌ লগ পাম আপোনাক 3টা বজাত আমাৰ ক্লাস আছে এপেক্স বেংকৰ পৰীক্ষাৰ আমি প্ৰস্তুতি চলাই আছো লগতে হে ব্যাচটো থাকিব আপোনাৰ কিহৰ কাৰণে ভোকাবুলাৰীৰ কাৰণে সো আপুনি যদি ভোকাবুলাৰী প্ৰেক্টিস কৰিব খুজিছে 3টা বজাত আকৌ লগ পাম অনলি কম্পিটিশনৰ এটো চেনেলতে থ্যাংক ইউ এভৰিवन আকৌ লগ পাম